নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ মোৰ চেনেলত অন্য এটা ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, আপোনালোকে যোনে যোনে বেহাৰবাৰী চাই যোৱাটো খণ্ডত আপোনালোকে দেখিবলৈ পাইছে যে আমাৰ মৰমৰ এছাই ছাৰ আৰু যাবাবাৰ বিয়া। কিন্তু এইখন বিয়া ৰিয়েল লাইফৰ নহয়, ৰিল লাইফৰহে। গতিকে যাবাবা আৰু এছাই ছাৰৰ বিয়া হোৱাটো আপোনালোকে বিচাৰেনে? যদিহে বিচাৰে, সম্পূৰ্ণ ভিডিঅ'টো চাব। কাৰণ এই যাবাবা আৰু আমাৰ মৰমৰ এছাই ছাৰৰ বিয়াখনৰ দায়িত্ব কেকে ছাৰে লৈছে। কিয়নো যোৱাটো খণ্ডত কেকে ছাৰে কৈছে যে মৰমৰ এছাই ছাৰ আৰু যাবাবৰ বিয়াখন তেওঁ পাতি দিম বুলি দায়িত্ব লৈছে। গতিকে আপোনালোকে কমেণ্ট কৰি জনাবচোন, এছাই ছাৰৰ লগত আমাৰ মৰমৰ যাবাবাত মিলিব নে আমাৰ মৰমৰ উকিল মেডামক মিলিব? প্লিজ আপুনি আপোনালোকে ভিডিঅ'টো চাই কমেণ্ট কৰি জনাব। লগতে আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ মোৰ চেনেল